while pressing the brake, if your brake sound like metallic, then you can open the disc brake. That may accumulate in the pads, and sometimes while driving the disc, it may cut and become uneven. So you can use a file to polish it for smooth braking and soundless braking. To do this, you can check this video. ঠিক আছে ন? ঠিক আছে একে ঘৰিব লাগিব। আপোনাৰ যোনটো অৰিজিনেল আছিল তাত থাকি গ'ল। তাতে থাকি গ'ল। সেইটো এনেই লাগি থাকে আৰু যেতিয়া গাড়ীখন চলাকে উঠি যায় নেকি? কোনটো? তাতো ডিস্ক ব্ৰেকত এইটো লাগি থাকে পেডকেইটা।
ব্ৰেক মাৰিলে ফুলি যাব পেটটো কি হয় অঁ যেতিয়া ব্ৰেক মাৰিব অঁ এই মালটো এনেকৈ হেঁচা মাৰি ধৰিব আচ্ছা আকৌ ব্ৰেকটো এৰাৰ লগে লগে এই মালটো আকৌ অকণমান আহি যাব তেতিয়া ডিছটো ফ্ৰী হৈ যাব এতিয়া ফ্ৰী নাই যে লাগি থকা নিচিনা লাগিছে এইটো মই জাম কৰি দিছোঁ এতিয়া ডিছ নুঘূৰে অঁ এৰি দিলে ডিছ ঘূৰিব আচ্ছা এইটো মই ঠেলা মাৰি ধৰিলে নুঘূৰে জাম হৈ ধৰিব এইটো ভিতৰত চিলিণ্ডাৰ আছে চিলিণ্ডাৰ মানে অইল দিয়ে এইটো কি উখৰা পোখৰা হৈ যায় নেকি আপ ডাউন আপ ডাউন নিজে হয় প্লেন হৈ যাব এই যে মাৰি আছে যে খাইছে পুৰা প্লেন হৈ যাব কাৰণ এইটো ক'লে এইটো খৰ যায় এইটো পাতল হৈ যাব এইটো এইটো বস্তু কোনটো দেখুৱাচোন আপোনাক ই থাকি যাব এইগিলা পাতল হ'ব এইগিলা অঁ এইটোতো শকত হৈ আছে বহুত শকত হৈ আছে নালাগে ইয়ালৈ থাকে এই লোহাটো লোহা হয় ফাইবাৰ টাইপৰ বস্তু অঁ মেইনটো ছাইডতে ধৰে এইখিনি এইটো চাব এইটো এই মাছৰ চালো গম পাই সেইকেইটা চফা কৰিব নালাগে ন এইকেইটা পেটকেইটা মাৰি দিলে এইটো চাফা কৰি দিলোঁ অঁ কাৰণে সেইটো আর দুটাই ঘুরিব আপনি এটা হাতি ধরে থাকলে আর এটা ঘুরে থাকবে আচ্ছা